মহাপুৰুষজনৰ জন্মতিথিৰ আগতে জন্ম উৎসৱৰ আগতে আমি যি চাৰিটা বিল্ডিঙৰ কাম কৰি আছোঁ তাক আমি উদ্বোধন কৰিম। অতিৰিক্ত কামখিনিও মই হাতত ল'বৰ কাৰণে লোক নিৰ্মাণ বিভাগক আজি নিৰ্দেশ দিছোঁ আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টেও অহা ছয় সাত দিনৰ ভিতৰতে আকাশী গংগা সংৰক্ষণৰ কামটো হাতত ল'ব। গতিকে মই ভাবোঁ যে গোটেইখিনি যদি চাই প্ৰায় 200-250 কোটি টকাৰ কাম ইতিমধ্যে চলি আছে আৰু আজি যিখিনি দিলে তাৰো এটা এষ্টিমেট হ'ব। আৰু মোৰ এটা মনত ইচ্ছা আছে যে থানৰ গোটেই বাউণ্ডৰী ৱালখনো নতুনকৈ বনোৱা যাতে অলপ মুৰেল টুৰেল দি খুব ভাল কৰি বনাব পাৰি, তাৰো এটা প্ৰজেক্ট আজি মই হাতত ল'বৰ কাৰণে দিছোঁ। গতিকে চাওঁতে চাওঁতে থানখন যথেষ্ট আগবাঢ়ি যাব বুলি মই আশা কৰিছোঁ। আৰু ছাৰ, বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ওপৰত গঢ়ি দিলে আপোনালোকে প্ৰচেষ্টা লৈছে, এই প্ৰজেক্টটো ছাৰ এই বছৰতে অপেনিং হ'ব নেকি, মুকলি হ'ব নেকি? চৰাইদেউ নহয় ছাৰ, আমাৰ যি বটদ্ৰৱা বটদ্ৰৱা প্ৰকল্পটো যিটো বাহিৰত হৈ আছে সেই প্ৰকল্পটো মোৰ মনত ইচ্ছা আছে যে 2023ৰ ভিতৰতে ই অন্তত আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড ফেজটো আৰম্ভ কৰি দিওঁ। থাৰ্ড ফেজটো অলপ সময় লাগিব, তাতে হৰ্টিকালচাৰ আদি কিছু কাম থাকিব, কিন্তু মূলতঃ সেই প্ৰকল্পটো সমাপ্ত হ'ব। প্ৰকল্পটো পৰিচালনাৰ ক্ষেত্ৰত কেনেকৈ আমি পৰিচালনা কৰিম তাৰ বিষয়ে দুই এদিনতে গুৱাহাটীত মই মিটিং এখনো পাতিম, যাতে আমি অকল নিৰ্মাণে নহয় ই যাতে সুন্দৰভাৱে শংকৰদেৱ কলাক্ষেত্ৰৰ দৰে পৰিচালনা হৈ থাকে তাৰ দিশতো আমি এটা নতুন দৃষ্টিভংগী এটা ল'ব লাগিব। আমাৰ শংকৰদেৱ কলাক্ষেত্ৰ হৈ গ'ল, এতিয়া অহাকালি মাধৱদেৱ কলাক্ষেত্ৰও হ'ব, লগত বটদ্ৰৱা থানখনো এই বছৰৰ ভিতৰতে যথেষ্ট ঠন ধৰি উঠিব। তাতে আমাৰ দুটা প্ৰজেক্ট আছে, এটা সৌৰশক্তিৰ এটা প্ৰকল্প হ'ব যাতে এই অঞ্চলত ইলেক্ট্ৰিচিটিটো আমি সৌৰশক্তিৰ পৰা পাব পাৰোঁ। লগত থান পৰিচালনা সমিতিয়ে বিচাৰিছে যে এখন ষ্টেডিয়াম হ'ব লাগে, গতিকে মই 600 বিঘা মাটি আছে যেতিয়া ধুনীয়াকৈ ষ্টেডিয়ামো হ'ব, অতিৰিক্ত মানুহে মাটিখিনি ভৱিষ্যতে যাতে কোনো এনক্ৰোচমেণ্ট নহয় আমি ছ'লাৰ প্লাণ্ট এটা বনাব পাৰিম। মহাপুৰুষজনাৰ জন্মতিথিৰ আগতেই জন্ম উৎসৱৰ আগতেই আমি যি চাৰিটা বিল্ডিঙৰ কাম কৰি আছোঁ তাক আমি উদ্বোধন কৰিম। অতিৰিক্ত কামখিনিও মই হাতত ল'বৰ কাৰণে লোক নিৰ্মাণ বিভাগক আজি নিৰ্দেশ দিছোঁ আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টেও অহা 6-7 দিনৰ ভিতৰতে আকাশী গংগা সংৰক্ষণৰ কামটো হাতত ল'ব। গতিকে মই ভাবোঁ যে গোটেইখিনি যদি চাই প্ৰায় 200-250 কোটি টকাৰ কাম ইতিমধ্যে চলি আছে আৰু আজি যিখিনি দিলে তাৰো এটা এষ্টিমেট হ'ব। আৰু মোৰ এটা মনত ইচ্ছা আছে যে থানৰ গোটেই বাউণ্ডৰী ৱালখনো নতুনকৈ বনোৱা যাতে অলপ মুৰেল টুৰেল দি খুব ভাল কৰি বনাব পাৰি, তাৰো এটা প্ৰজেক্ট আজি মই হাতত ল'বৰ কাৰণে দিছোঁ। গতিকে চাওঁতে চাওঁতে থানখন যথেষ্ট আগবাঢ়ি যাব বুলি মই আশা কৰিছোঁ। আৰু ছাৰ, বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ওপৰত গঢ়ি দিলে আপোনালোকে প্ৰচেষ্টা লৈছে, এই প্ৰজেক্টটো ছাৰ এই বছৰতে অপেনিং হ'ব নেকি, মুকলি হ'ব নেকি? চৰাইদেউ নহয় ছাৰ, আমাৰ যি বটদ্ৰৱা প্ৰকল্পটো যিটো বাহিৰত হৈ আছে সেই প্ৰকল্পটো মোৰ মনত ইচ্ছা আছে যে 2023ৰ ভিতৰতে ই অন্তত আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড ফেজটো আৰম্ভ কৰি দিওঁ। থাৰ্ড ফেজটো অলপ সময় লাগিব, তাতে হৰ্টিকালচাৰ আদি কিছু কাম থাকিব, কিন্তু মূলতঃ সেই প্ৰকল্পটো সমাপ্ত হ'ব। প্ৰকল্পটো পৰিচালনাৰ ক্ষেত্ৰত কেনেকৈ আমি পৰিচালনা কৰিম তাৰ বিষয়ে দুই এদিনতে গুৱাহাটীত মই মিটিং এখনো পাতিম, যাতে আমি অকল নিৰ্মাণে নহয় ই যাতে সুন্দৰভাৱে শংকৰদেৱ কলাক্ষেত্ৰৰ দৰে পৰিচালনা হৈ থাকে তাৰ দিশতো আমি এটা নতুন দৃষ্টিভংগী এটা ল'ব লাগিব। আমাৰ শংকৰদেৱ কলাক্ষেত্ৰ হৈ গ'ল, এতিয়া অহাকালি মাধৱদেৱ কলাক্ষেত্ৰও হ'ব, লগত বটদ্ৰৱা থানখনো এই বছৰৰ ভিতৰতে যথেষ্ট ঠন ধৰি উঠিব। তাতে আমাৰ দুটা প্ৰজেক্ট আছে, এটা সৌৰশক্তিৰ এটা প্ৰকল্প হ'ব যাতে এই অঞ্চলত ইলেক্ট্ৰিচিটিটো আমি সৌৰশক্তিৰ পৰা পাব পাৰোঁ, লগত থান পৰিচালনা সমিতিয়ে বিচাৰিছে যে এখন ষ্টেডিয়াম হ'ব লাগে, গতিকে মই 600 বিঘা মাটি আছে যেতিয়া ধুনীয়াকৈ ষ্টেডিয়ামো হ'ব, অতিৰিক্ত মানুহে মাটিখিনি ভৱিষ্যতে যাতে কোনো এনক্ৰোচমেণ্ট নহয় আমি ছ'লাৰ প্লাণ্ট এটা বনাব পাৰিম।